মই এজন গাঁৱৰ ক্ষুদ্ৰ ব্যৱসায়ী হয় ইয়াতে আপোনালোকে চাব পাৰে মই ইয়াতে তিনিটা ট্ৰেড লাইচেন্স বনাইছোঁ এটা বনাইছোঁ দুই হাজাৰ ঊনৈছ চনত এটা বনাইছোঁ দুই হাজাৰ বিছ চনত আৰু এটা বনাইছোঁ দুই হাজাৰ তেইছ চনত গতিকে মোৰ এতিয়া ট্ৰেড লাইচেঞ্চৰ প্ৰয়োজন হ'লে এইবিলাক ট্ৰেড লাইচেন্স মই যিকোনো কামতে ইউজ কৰিব পাৰিম লোনৰ ক্ষেত্ৰতে হওক বা আদাৰ্ছ পাৰপছতে হওক গতিকে আপুনি যদি এজন গাঁৱৰ ক্ষুদ্ৰ ব্যৱসায়ী হয় আপুনি কেনেদৰে ট্ৰেড লাইচেন্স বনাব পাৰিব ট্ৰেড লাইচেন্স বনাবলৈ কি কি ডকুমেণ্টছ লাগিব বা কিমান টকা খৰচ পৰিব কোনে আপোনাক ট্ৰেড লাইচেন্স দিব ইয়াৰ বাহিৰেও কিছুমানে প্ৰশ্ন কৰিছিল যে ট্ৰেড লাইচেন্স গাঁও অঞ্চলৰ পৰা অনলাইন মাধ্যমত বনাব পাৰি নেকি কমপ্লিট ডিটেইলছত আলোচনা কৰিবলৈ গৈ আছোঁ গতিকে আহক জানিলোঁ ইয়াতে এক নম্বৰ কথা হ'ল ৰুৰেল এৰিয়া অৰ্থাৎ আপুনি গাঁও অঞ্চলৰ পৰা আজিৰ ডেটত ট্ৰেড লাইচেন্স অনলাইন বনাব নোৱাৰে আগলৈ যদি অনলাইন প্ৰচেছ ষ্টাৰ্ট হয় মই আপোনালোকক জনাম এতিয়া যদি আপুনি ট্ৰেড লাইচেন্স বনাই আপোনাক অফলাইনতে বনাব লাগিব ঠিক আছে এতিয়া প্ৰশ্ন হ'ল যে আপুনি ট্ৰেড লাইচেন্স অফলাইন কেনেদৰে বনাব ট্ৰেড লাইচেন্স অফলাইন বনাবলৈ আপোনাৰ নিজৰ নিজৰ গাঁও পঞ্চায়তৰ অফিচত যাব লাগিব গাঁও পঞ্চায়তৰ অফিচত যোৱাৰ পিছত আপুনি বিভিন্ন ফৰ্মেটৰ এনেকুৱা ধৰণৰ লাইচেন্সৰ ফৰ্মেট পাব ঠিক আছে বেলেগ বেলেগ পঞ্চায়তত বেলেগ বেলেগ ফৰ্মেট হ'ব পাৰে মই ইয়াতে তিনিটা লাইচেন্স বনাইছোঁ তিনি বছৰৰ তিনিও ফৰ্মেট ইয়াতে আপোনালোকে বেলেগ বেলেগ চাব পাৰে গোটেইকেইটাৰ ফৰ্মেট বেলেগ বেলেগ আছে হয়তো আপোনাৰো বেলেগ হ'ব পাৰে ইয়াতে আপোনালোকে চাব পাৰে ইয়াতে বেচিক ডিটেইলছ ফিল আপ কৰিব লাগিব আপুনি নিজেও ফিলাপ কৰিব পাৰে নাইবা টেক্স কালেক্টৰ বা পঞ্চায়তৰ যিখিনি মানুহ থাকে সেইখিনিয়ে ফিল আপ কৰি আপোনাক ইয়াতে চিল চিগনেচাৰ বঢ়াই ট্ৰেড লাইচেন্স আপোনাক ৰেডি কৰি দিব ঠিক আছে এতিয়া আপুনি প্ৰশ্ন কৰিব যে ট্ৰেড লাইচেন্স বনাবলৈ কি কি ডকুমেণ্টছ লাগিব ট্ৰেড লাইচেন্স অফলাইন বনাবলৈ ইমান ডকুমেণ্টছ নালাগে জাষ্ট আপোনাৰ এটা এড্ৰেছ প্ৰুফৰ প্ৰয়োজন হ'ব এড্ৰেছ প্ৰুফৰ ভিতৰত আপুনি ভোটাৰ আই ডি নাইবা আধাৰ কাৰ্ড দিব পাৰে ঠিক আছে যিকোনো এটা ডকুমেণ্টছ লৈ গ'লে আপোনাক ট্ৰেড লাইচেন্স দি দিব পঞ্চায়তৰ পৰা এতিয়া প্ৰশ্ন হ'ল যে ট্ৰেড লাইচেন্স বনাবলৈ কিমান টকা খৰচ পৰিব ট্ৰেড লাইচেন্স মই তিনিটা বনাইছোঁ মই দুটা দুইশ দুইশকৈ বনাইছোঁ আৰু এটা দুহেজাৰ তেইছত যিটো বনাইছোঁ এইটো তিনিশ টকা লৈছে ঠিক আছে আপোনাৰ ঠাইত অলপ কম বেছি হ'ব পাৰে গতিকে মেক্সিমাম মে মেক্সিমাম আপোনালোকে ফাইভ হাণ্ড্ৰেড ধৰি ৰাখক ঠিক আছে দুই তিনিশতো আপোনালোকে পাব পাৰে গতিকে যিসকলে ট্ৰেড লাইচেন্স বনাব বিচাৰিছে জল্দি জলদি পঞ্চায়তত নিজৰ নিজৰ পঞ্চায়তত কণ্টেক্ট কৰক আৰু ট্ৰেড লাইচেন্স বনাই লওক গতিকে আজিৰ ভিডিঅ'ত এইখিনি আছিল নেক্সট ভিডিঅ'ত আপোনালোকে আৰবান এৰিয়াত অনলাইন মাধ্যমত কেনেদৰে ট্ৰেড লাইচেন্স বনাব আপোনালোকক জনাবলৈ গৈ আছোঁ গতিকে আমাৰ চেনেলটোক ছাবস্ক্ৰাইব কৰি ৰাখিব পাৰে আৰু যিসকলে এতিয়ালৈকে গ্ৰাম অঞ্চলৰ পৰা ট্ৰেড লাইচেন্স বনোৱা নাই যাৰ যাৰ প্ৰয়োজনীয় আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব পাৰে ঠিক আছে চ' আজি ভিডিঅ'টো এইখিনি আছিল ইয়াতে যদি বুজি পোৱাত কিবা প্ৰব্লেম হৈছে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব পাৰে ধন্যবাদ